Jorhat Pulibor Aroki Kandor Ghotonat Usit Niyay Bisari Jorhator Aroki Odhikokor Usor Obhijog Dakil Korise Kukho Kutumor Poriyale Bukot Guliye Aghat Kora Kukho Kutumok Unnot Chikitsar Babe MCH Loi Preran Kora Somoyote GMCH Ot Utopto Poristhitir Srishti Hoy Kukho Kutumor Poriyalor Logote Gaon Ekangkho Loke Aroki Biruddhe Horobhoy Porise Ulejigo Je Panir Motor Suri Obhijogot Pulibor Aroki Greptar Korisil Kukho Kutum Namor Ejon Jubok Adalotot Porai Handcuffor Hoite Polayon Korar Obhijog Kukho Kutumor Biruddhe Debare Poti Nikha Kukhor Ghorote Aroki Guli Chalona Korat Durbhabe Aghat Prapto Hoise Jubok তারপিছৰে পৰা প্ৰতিক্ৰিয়া আছে অব্যাহত। কুখগুটুম আৰক্ষী জিমাৰ পৰা পলাই অহাৰ সময়তে এই গুটেই বিষয়টোক লৈ পৰিয়ালৰ লোক অৱগত নাছিল বুলি জানিবলৈ দিছে ঘটনাৰ উচিত তদন্ত বিচাৰি জৰহাট আৰক্ষী অধীক্ষকৰ ওচৰত ইতিমধ্যে অভিযোগ দাখিল কৰিছে পৰিয়ালৰ লোকে। ডুমডুমাত অস্ত্ৰ হৈতে এজনক আটক অস্ত্ৰ বিক্ৰী কৰিবলৈ আহি ধৰা পৰিছে আত্মসমৰ্পণকাৰী আলফা সদস্য ডুমডুমা আৰক্ষী আৰু ভাৰতীয় সেনাৰ অভিযানত এটা আমেৰিকাত নিৰ্মিত পিষ্টল পাৰ যায় সজীৱ গুলিসহ আটক কৰিছে ধনবৰা। গোপন খবৰৰ ভিত্তিত ভাৰতীয় সেনাৰ ডুমডুমা আৰক্ষী অভিযান চলাইছিলে ডুমডুমা দলংৰ তালাচী অভিযান চলাই কৰাত কৰিছে আত্মসমৰ্পণকাৰী আলফা সদস্যক ধৃত ধনবৰাৰ ঘৰ হৈছে ডুমডুমাৰ কৰ্ণগুৰি বৰপৰা আমগুৰিৰ জাতি ৰাষ্ট্ৰীয় ঘাইপথৰ পথ দুৰ্ঘটনা বাইক আৰু যাত্ৰীবাহী বাছৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত প্ৰাণ গ'ল বাস্তৱ গগৈ নামৰ বাইক আৰোহী গৰাকী নিচাযুক্ত দ্ৰব্যৰ সেৱন আৰু অবৈধ সৰবৰাহক লৈ আলফা স্বাধীনৰ বিবৃতি নিচাযুক্ত দ্ৰব্যৰ ভয়াৱহতা আৰু ধৃতিৰে প্ৰয়োজক প্ৰযোজক ৰাতুল বৰুৱা আহিবলগীয়া অসমীয়া বোলছবি প্ৰতিশ্ৰুতি চাবলৈ ৰাজ্যবাসীক আহ্বান জনাইছে আলফা স্বাধীনে পৰ্যটকৰ বাবে বন্ধ হ'ব মানৱৰাষ্ট্ৰীয় উদ্যান 20 মে'ৰ পৰা মানৱৰাষ্ট্ৰীয় উদ্যান বন্ধ হ'ব হাতী চাফাৰী আৰু ৰিভাৰ ৰাফটিং পাঁচজনৰ পৰ্যটকৰ বাবে বন্ধ হ'ব জি চাফাৰী বিগত বৰ্ষৰ 1 অক্টোবৰৰ পৰ্যটকৰ বাবে মুকলি কৰি দিছিলে মানৱৰাষ্ট্ৰীয় উদ্যান বাৰিষাৰ বতৰৰ প্ৰতি লক্ষ্য ৰাখি উদ্যান কৰ্তৃপক্ষই অহা 20 মে'ৰ পৰা হাতী চাফাৰী ৰিভাৰ ৰাফটিং আৰু পাঁচজনৰ পৰা জি চাফাৰী বন্ধ কৰা বুলি জানিবলৈ দিছে তিনিচুকীয়া বৰদংচা কুজু পথাৰত ড্ৰাগছ মাফিয়াৰ ৰন্ত সোণোৱালৰ বাসগৃহত গোলাঘাট আৰক্ষীয়ে অভিযান চলালে গোলাঘাটৰ আটক কৰা ড্ৰাগছ মাফিয়াৰ চিকাৰকীৰ ভিত্তিতে অভিযান কৰিছে ৰন্ত সোণোৱালৰ ঘৰত আজি কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ 163 সংখ্যক জয়ন্তী করিমগঞ্জত পালন কৰা হৈছে ৰবীন্দ্ৰ জয়ন্তী বিস্তৃত কাৰ্যসূচীৰে কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ 163 সংখ্যক জন্মজয়ন্তী উপলক্ষে কাছাৰ জিলাতে বিভিন্ন কাৰ্যসূচী ৰূপায়ণ কৰিছে শিলচৰ পৌৰ সভা লায়ন্স ক্লাব শিলচৰ চেণ্ট্ৰেল আৰু ৰাজ্য সংস্কৃতি বোধনীৰ উদ্যোগত অনুষ্ঠিত কৰা হয় কবি প্ৰণাম অনুষ্ঠান সাংস্কৃতিক কাৰ্যসূচী অসম ডাউনটাউন বিশ্ববিদ্যালয়ত অনুষ্ঠিত হয় ৰবীন্দ্ৰনাথ জয়ন্তী শীৰ্ষক কাৰ্যসূচী আৰু বিশ্ববিদ্যালয়ৰ সংগীত আৰু নৃত্য ক্লাবৰ উদ্যোগত আয়োজিত কৰা হয় বিভিন্ন অনুষ্ঠানত মহানগৰীৰ পাণ্ডুতো কবিগুৰুৰ 163 সংখ্যক জয়ন্তী উদযাপন কৰা হয় সাংস্কৃতিক শোভাযাত্ৰাৰে আৰম্ভ কৰা এই অনুষ্ঠানটোত অঞ্চলটোৰ বহু লোকে অংশগ্ৰহণ কৰে সামাজিক সাংস্কৃতিক সংস্থা শিৱনূতনৰ দ্বাৰা আয়োজন কৰা হৈছে জয়ন্তী কাৰ্যসূচী অসমৰ নিৰ্বাচনী ব্যস্ততাৰ অন্ত পেলাই পৰৱৰ্তী পৰ্যায়ৰ নিৰ্বাচনৰ বাবে সাজু হৈছে ৰাজ্যিক বিজেপি এইবাৰ পশ্চিমবংগ দখলৰ বাবে সাজু হৈছে বিজেপি পশ্চিমবংগত নিৰ্বাচনৰ প্ৰচাৰ চলাব অসমৰ মুখ্যমন্ত্ৰীয়ে অৰ্ধশতাধিক নেতাকৰ্মীৰ সৈতে অসমৰ নিৰ্বাচনৰ পিছত ৰাজ্যিক বিজেপিৰ দায়িত্ব দিয়া হৈছে বংগ নিৰ্বাচনৰ বাবে বংগত ভাল ফল দেখুৱাব প্ৰদৰ্শনৰ বাবে অসম প্ৰদেশ বিজেপিৰ নেতৃত্বই লৈছে আগভাগ অসম পৰা পশ্চিমবংগলৈ যাবলগীয়া দলত বিশেষকৈ প্ৰাধান্য দিয়া হৈছে বঙালী ভাষী বিধায়ক আৰু দলীয় নেতা নেত্ৰীসকলক ইতিমধ্যে প্ৰাক্তন বিধায়ক শিলাদিত্যদেৱ মুখপাত্ৰ কিশোৰ উপাধ্যায়সহ অসমৰ বিজেপিৰ চাৰিগৰাকী নেতাই বাহৰ পাতিছে এই পশ্চিমবংগত আজি বংগলৈ যাত্ৰা কৰিছে ৰাজ্যিক বিজেপিৰ সাধাৰণ সম্পাদক কৃষ্ণৰঞ্জন শৰ্মা ৰাজ্যিক বিজেপিৰ ৰাষ্ট্ৰীয় মৰ্চাৰ সভানেত্ৰী মুন স্বৰ্ণকাৰে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহি ৰাজপথত পুত্ৰ আৰু পত্নীৰ হাতত বন্দী হ'বলগীয়া হ'ল স্বামী 25 বছৰ পূৰ্বে এৰি থৈ যোৱা স্বামী চান মহম্মদক আটক কৰিলে ভোট দিবলৈ আহোঁতে পূৰ্বৰ পত্নী আৰু পুত্ৰই গৰিতাকুচি হাজৰি ঘটনা চান মহম্মদৰ পত্নীয়ে অভিযোগ কৰা মতে প্ৰায় 25 বছৰ পূৰ্বে গৰ্ভৱতী অৱস্থাতে পত্নীক এৰি থৈ গৈছিলে হাজোৰ ৰাজা বজাৰৰ চান মহম্মদ নামৰ লোকজনে পিছলৈ চান মহম্মদে গুৱাহাটীত বসবাস কৰি পূৰ্বৰ পত্নীক এৰি আন এগৰাকী মহিলাৰ সৈতে নিকাহ কৰিছিলে ইফালে চান মহম্মদে পুনৰ বিবাহ পাশত আবদ্ধ হৈ যদিও পূৰ্বৰ পত্নীয়ে বহু কষ্টৰে ডাঙৰ দীঘল কৰিছিল পুত্ৰক ইয়াৰ পিছতে ভুক্তভোগী ৰেহেনা বেগমে ন্যায়ালয়ৰ কাষ চাপিছিল যদিও ন্যায়ালয়ৰ ৰায়ক অংগুষ্ঠ দেখুৱাই পলাই ফুৰিছিলে চান মহম্মদে পূৰ্বৰ পত্নীক খোৰাকী নিদিয়া চান মহম্মদলৈ গলিখনৰ পিছত সিখন জাননী তথাপিও কোনো সুমূহূৰ্ত ওলোৱা নাছিলে চান মহম্মদৰ অৱশেষত ভোট দিবলৈ আহি পৰিল ধৰা শিৱসাগৰ নিতাপুখুৰী ভৈৰৱ সন্দিকৈ কন্যা পংখী সন্দিকৈৰ ৰহস্যজনক মৃত্যুক লৈ তীব্ৰ প্ৰতিক্ৰিয়া আছে অব্যাহত স্বামী নীতিকেশ দাসৰ বিৰুদ্ধে উচিত তদন্তৰ দাবী কৰিছে আটাছু আৰু শিৱসাগৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভা শিৱসাগৰ কলেজৰ প্ৰাক্তন সহকাৰী সম্পাদিকা আছিলে পংখী সন্দিকৈ নগাবাসীৰ বাবে ভাল খবৰ আছে নিয়ন্ত্ৰিতভাৱে প্ৰবাহিত হোৱাৰ পথত এতিয়া কলং নদী কলঙে পুনৰ হাঁহিব কলং নদীখনে পুনৰ প্ৰাণ পাই উঠিব সভ্যতা কলং সভ্যতা কলং সংস্কৃতি পুনৰ জেঞ্জি উঠিব লুইতৰ পানী নিয়ন্ত্ৰিতভাৱে প্ৰবাহিত কৰাৰ উদ্দেশ্যৰে প্ৰায় 135 কোটি টকাৰে নিৰ্মিত কলং পুনৰজীৱিতকৰণৰ কাম সম্পূৰ্ণ হোৱাৰ পথত নগাঁও জিলাৰ মাজেৰে বৈ যোৱা কলঙক পুনৰ বোৱতী কৰিবৰ বাবে 2020 চনৰ 30 অক্টোবৰতে তদানীন্তন জলসম্পদ মন্ত্ৰী কেশৱ মহন্তই আৰম্ভ কৰিছিলে প্ৰকল্পৰ কাম কাজ পৰৱৰ্তী সময়ত মন্ত্ৰী পীযুষ হাজৰিকাই দুবাৰকৈ পৰিদৰ্শন কৰিছিলে প্ৰকল্প 2025ৰ ভিতৰত কলং বোৱতীকৰণৰ কথা প্ৰতিশ্ৰুতিও দিছিলে মন্ত্ৰীগৰাকীয়ে
বিগত বছৰৰ তুলনাত এবাৰ বৃদ্ধি পাইছে ধুবুৰী লোকসভা সমষ্টিৰ ভোটাধিকাৰ সাব্যস্ত কৰা লোকৰ সংখ্যা ইয়াৰ কাৰণ জনালে গোৱালপাৰা পূব সমষ্টিৰ বিধায়ক এ কে ৰশিদ আলমে আলমৰ মতে ৰাজপলক বিদায় দিবৰ বাবে ধুবুৰী ৰাইজ আহিছে উলাই গুৱাহাটী মহানগৰৰ পাহাৰত আবদ্ধ হৈছে বাঘৰ দৃশ্য ইন্দ্ৰপুৰৰ শিলৰ ফাঁকত আবদ্ধ হৈছে পোৱালিৰ লগতে নাহৰফুটুকীৰ দৃশ্য বোকাহাটৰ মন্ত্ৰী অতুল বৰাৰ বিৰুদ্ধে খুব উজাৰিছে ৰাইজে বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা প্ৰাণ কেন্দ্ৰ কহৰা চাৰিআলি নিচা সমীপতে এক নম্বৰ কহৰাৰ ৰাইজে গাঁৱৰ পথ চোৱা ভুগিবলগীয়া হৈছে যমৰ যন্ত্ৰণা হাইলাকান্দিৰ পাছত এইবাৰ কাছাৰত ছোৱাইন ফ্লুৰ আতংক চাৰিমহীয়া কণমান শিশুৱেটিৰ মৃত্যু ঘটিছে জ্বৰত আক্ৰান্ত হোৱাৰ পিছতে শিশুটিক ভৰ্তি কৰোৱা হৈছিল শিলচৰ মেডিকেল কলেজ হাস্পতালত গুৱাহাটী প্ৰেছ ক্লাবত আৰম্ভ হৈছে অন্ন সেৱা প্ৰকল্প ভক্তি বেদান্ত হলিষ্টিক হেলথ কেয়াৰ চেণ্টাৰে আয়োজন কৰিছে অনুষ্ঠানটি নিশা প্ৰায় 12:30 বজাত পুৰণি গুদামৰ কাকৰি গাঁৱস্থিত জিঅ' পেট্ৰল পাম্পত বিলাসী বাহনে তেল ভৰাই টকা নিদিয়াক লৈ পলায়ন কৰা দৃশ্য বন্দী হৈ থাকিলে চিচিটিভি কেমেৰাত 2,810 টকা তেল ভৰাই পলায়ন কৰিলে বাহনখনে পুৰণি গুদাম আৰক্ষীৰ উপস্থিতিও আৰম্ভ কৰিছে এতিয়া তদন্ত উত্তৰাখণ্ডৰ পৌৰী জিলাত ভয়াৱহ বনজুই বনজুইৰ ফলত ভস্মীভূত হৈছে 100 হেক্টৰতকৈও অধিক বনাঞ্চল আৰু বন সম্পদ বায়ুসেনাই আকাশমাৰ্গেৰে অব্যাহত ৰাখিছে প্ৰচেষ্টা জুই নিৰাপণা গুৱাহাটী মহানগৰীৰ পুনৰ সঞ্চালকৰ ঘটনা নাৰেঙ্গীৰ কেন্দুগুৰিৰ পৰা এজন যুৱকক অপহৰণ কৰাৰ অভিযোগ সীমান্ত দাস নামৰ যুৱকজনৰ এজন নগা যুৱকে অপহৰণ কৰা বুলি পৰিয়ালে নুনমাটি থানা দাখিল কৰিছে এজাহাৰ এজাহাৰৰ ভিত্তিতে আৰক্ষীয়ে নাৰেঙ্গীৰ যুৱনগৰৰ পৰা নগা যুৱকজনক গ্ৰেপ্তাৰ কৰে ধৃত যুৱকজন ডিমাপুৰৰ জন ওৰফে ৰাকেশ ৰায় বুলি চিনাক্ত এতিয়া উদ্ধাৰ হোৱা নাই যুৱক মূল নিৰুদ্দিষ্ট হৈ থকা যুৱকজন বিশ্বনাথৰ মোনাবাৰীৰ ডেকাপথাৰত এজন ক্ষুদ্ৰ চাহ খেতিয়কক কুঠাৰে ঘপিয়া হত্যা কৰা চেষ্টা অঞ্চলটোৰ তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে সঞ্জয় কিমিৰে নামৰ লোকজনে বাগিচা থকা অৱস্থাতে আকস্মাতে মুন্না চাউলৰ নামৰ এজনক সুৰাসক্ত যুৱকে কুঠাৰীৰে পিছফালৰ পৰা আঘাত কৰিছিলে সঞ্জয় কিমিৰক ঘপিয়াই পলায়নৰ চেষ্টা কৰা মুন্না চাউৰাক আৰক্ষী কুঠাৰ সহ আটক কৰিছে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত সঞ্জয় কিমিৰেক আৰক্ষী বিশ্বনাথ চাৰিআলিৰ সামৰিক চিকিৎসালয়লৈ অনাৰ অৱস্থা গুৰুতৰ হোৱাৰ বাবে তেজপুৰলৈ প্ৰেৰণ কৰে ডেৰগাঁৱৰ ৰঙামাটিৰ দানহ বাবা থানৰ সমীপত পথ দুৰ্ঘটনা চৰাইদেউৰ পৰা মেজিষ্ট্ৰেট সহ আৰক্ষীয়ে গুৱাহাটীলৈ ইভিএম কঢ়িয়াই অনা বলেৰে হ'ল দুৰ্ঘটনাত পতিত চেন্নাইৰ হস্পিটেলত মৃত্যুৰে যুঁজিছে লক্ষীমপুৰৰ কুচি ৰাজকুমাৰী নামৰ এগৰাকী ছাত্ৰী যোৱা 22 এপ্ৰিলতে চেন্নাইত অধ্যয়নৰত ছাত্ৰীগৰাকী বিশ্ববিদ্যালয়ৰ ছুইমিং পুলত অচেতন অৱস্থাত উদ্ধাৰ কৰা হৈছিল সমগ্ৰ ঘটনাত ষড়যন্ত্ৰ থকাৰ অভিযোগ উত্থাপন কৰিছে বাক্সাত ৰাইজৰ দলৰ সভাপতি তথা বিধায়ক অখিল গগৈ উপস্থিত হল বদৰুদ্দিন আজমলৰ জমিদাৰী আজি শেষ হৈ গৈছে জমিদাৰৰ চৰিত্ৰ গুণ্ডাগিৰি শেষ হৈ গৈছে বুলি আজমলক কৰিলে তীব্ৰ কটাক্ষ নমস্কাৰ স্বাগতম জনাইছোঁ আপুনি চাই আছে দ্ৰুত সংবাদ কাইলৈ ঘোষণা হ'ব উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ ফলাফল 9 বজাত বিজ্ঞান কলা আৰু বাণিজ্যৰ লগতে বৃত্তিমুখী শাখাৰ ফলাফল হ'ব ঘোষণা আৰু কেইবাটাও ৱেবছাইটত প্ৰকাশ পাব ফলাফল এক চেনেলত অনলাইন যোগে জনালে শিক্ষামন্ত্ৰী ডাঃ অনুজ বেগুৱে এইবাৰ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছে 2,80,216 গৰাকী পৰীক্ষাৰ্থী মুঠ ছাত্ৰ সংখ্যা হৈছে 1,47,484 জন বিপৰীতে ছাত্ৰীৰ সংখ্যা 1,42,732 গৰাকী কলা শাখাত অৱতীৰ্ণ হৈছে 2,06,467 গৰাকী পৰীক্ষাৰ বিপৰীতে পৰীক্ষাৰ্থীৰ বিপৰীতে বিজ্ঞান শাখাত অৱতীৰ্ণ 55,287 গৰাকী পৰীক্ষাৰ্থী বাণিজ্য শাখাত অৱতীৰ্ণ হোৱা পৰীক্ষাৰ্থীৰ সংখ্যা 17,582 গৰাকী বাৰ্থডে পাৰ্টিলৈ গৈ বিশ্বনাথত কিশোৰৰ কৰুণ মৃত্যু অৰুণাচলৰ নমৰাত জন্মদিন উদযাপন কৰি থাকোঁতে উলমা দলঙৰ পৰা সৰি পৰিল কিশোৰজন স্থানীয় ৰাইজৰ সহযোগত কিশোৰজনক উদ্ধাৰ কৰি চিকিৎসালয়লৈ লৈ যোৱা হৈছিলে যদিও মৃত ঘোষণা কৰিলে চিকিৎসকে বন্ধুৰ জন্মদিন পালন কৰিবলৈ অৰুণাচল সীমান্তৰ নমৰালৈ যাবলৈ গৈছিলে বিশ্বনাথৰ তিনিসুঁতিৰ সুমিত ঢাকাল নামৰ ছাত্ৰজন ফটো উঠি থকাৰ সময়তে দলঙৰ পৰা পৰি নৈত পৰি গৈছিল ছাত্ৰজন চৰাইদেউত পিষ্টলসহ 2 নগা যুৱকক গ্ৰেপ্তাৰ আছাম ৰাইফলছৰ অভিযানত চৰাইদেউ সিং ফাং গেটত আটক কৰিছে নাগালেণ্ডৰ পৰা অহা 2 যুৱকক আটকাধীন নগা যুৱক দুজন আছিং কন্যাক আৰু লংজে কন্যাক 2 নগা যুৱকৰ পৰা 1.22 পিষ্টল আৰু 5 ৰাউণ্ড গুলীসহ 2টা মোবাইল ফোন উদ্ধাৰ কৰিছে কলিয়াবৰ আমগুৰিত বনৰজাৰ আটকৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে বিস্ফোৰণ কৰিছে ঢেকীয়াপতীয়া বাঘে গোধন নিধন কৰিছে বাঘটোৱে অঞ্চলটোত ভীতিগ্ৰস্ত হৈছে ৰাইজ এতিয়া অনিশ্চয়তা ডিমা হাছাও মালবাহী ৰেলৰ চলাচল প্ৰবল বৃষ্টিপাতত ক্ষতিগ্ৰস্ত ৰেলপথ 15-25 এপ্ৰিলৰ পৰা লামডিং বন্দৰৰ পৰা মাজত বন্ধ হৈ আছে মালবাহী ট্ৰেইনৰ চলাচল মালবাহী ট্ৰেইন নচলা ত্ৰিপুৰা মিজোৰাম আৰু মণিপুৰত হৈছে খাদ্য সংকট ইণ্ডিয়ান অভাৰচিজ কংগ্ৰেছৰ অধ্যক্ষ পদৰ পৰা ছেম পিত্ৰদাই কৰিছে পদত্যাগ অখিল ভাৰতীয় কংগ্ৰেছ কমিটিৰ অধ্যক্ষ মালিকাৰ্জুন খাৰ্গেলৈ ছেম পিত্ৰদাই প্ৰেৰণ কৰিছে পদত্যাগ পত্ৰ
কিছু বিতর্কিত মন্তব্য কৰি সৃষ্টি কৰিছিল সঞ্চল দৰ সোয়াইন ফ্লু আতংকৰ ক্লৈ প্ৰতিক্ৰিয়া স্বাস্থ্য মন্ত্ৰী কেশৱ মহন্তৰ সোয়াইন ফ্লুক লৈ হস্তম হৈছে ৰাজ্যৰ বিভাগ স্বাস্থ্য বিভাগৰ উদ্যোগত ঠায়ে ঠায়ে আৰম্ভ হৈছে পৰীক্ষা নিৰীক্ষা সোয়াইন ফ্লু প্ৰতিৰোধৰ তৎকালীন ব্যৱস্থা স্বাস্থ্য বিভাগে কৰিছে বুলি জনায়ছে 24 মে'ত মুক্তি পাবলগা ৰাতুল বৰুৱা নিৰ্মিত চলচ্চিত্ৰ প্ৰতিশ্ৰুতি সম্পৰ্কত সংবাদ মাধ্যমলৈ আলফা স্বাধীনৰ প্ৰেছ বাৰ্তা ৰাজ্যৰ চিত্ৰগৃহ চলি থকা সময়ত বলিউডৰ বিগ বাজেটৰ হিন্দী চিনেমাৰ প্ৰদৰ্শন বন্ধ ৰাখিবলৈ চিনেমা হলৰ গৰাকীৰ লগতে বিতৰ্কক আহ্বান কৰিছে আলফা স্বাধীনে বকৰ জুঙাখুলিৰ বনহাসীৰ উপদ্ৰৱ পাখাৰা পাৰা জুঙাখুলি আদি অঞ্চলসমূহত হাতীৰ জাকে সৃষ্টি কৰিছে তাণ্ডৱৰ আতংকৰ বনৰীয়া হাতীৰ জাকটোত আছে পোৱালি হোৱা প্ৰায় 50টামান হাতী জোৰহাটৰ শেহতীয়া এনকাউণ্টাৰক লৈ দল সংগঠনৰ প্ৰতিক্ৰিয়া উচ্চতম ন্যায়ালয়ৰ কঠোৰ পদক্ষেপৰ পাছতো পুনৰ অসম পুলিচৰ এনকাউণ্টাৰৰ তীব্ৰ বিৰোধিতা কৰিছে গৃহমন্ত্ৰী সংগ্ৰাম সমিতিয়ে ঘটনাক লৈ অব্যাহত আছে প্ৰতিক্ৰিয়া পুনৰ বিতৰ্কত আই এ এছ বিষয়া বৰ্ণালী ডেকাই এইবাৰ সহকৰ্মী আই এ এছ বিষয়াগৰাকীৰ বিৰুদ্ধে আনিছে অভিযোগ আই এ এছ বিষয়াগৰাকীৰ বিৰুদ্ধে মানসিক হাৰাশাস্তি কৰাৰ আনিছে অভিযোগ পশ্চিম নলবাৰীৰ ৰাজচক্ৰৰ চক্ৰ বিষয়া অৰ্পণা শৰ্মাই নিৰ্বাচনী কাম কাজৰ মাজতে মঙলবাৰী নিশা বাঘ বিতণ্ডাত লিপ্ত হৈছিল দুয়োগৰাকী বিষয়া নিশাই নলবাৰী সদৰ আৰক্ষীত অভিযোগ দাখিল কৰিছিল ৰাজচক্ৰ বিষয়াগৰাকীয়ে নলবাৰী সদৰ অ' চিয়ে জিলা আয়ুক্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ বাবে অনুমতি বিচাৰি কাষ চাপিছে আৰক্ষী অধীক্ষকৰ এষ্ট্ৰাজেনেকে সমগ্ৰ বিশ্বৰ পৰা উভতাই আনিব কোভিড প্ৰতিষেধক কোভিশ্বিল্ডৰ পাছক্ৰিয়াৰ বাতৰি প্ৰকাশৰ পিছতে এই কথা প্ৰকাশ কৰিছে ব্ৰিটেইনৰ ঔষধ নিৰ্মাতা কোম্পানীটোৱে এষ্ট্ৰাজেনেকাৰ এনে সিদ্ধান্তই ভাৰতত ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে কাৰণ এষ্ট্ৰাজেনেকাৰ ভেক্সজেভেটিয়া কোভিড প্ৰতিষেধকবিধ ভাৰতৰ ছেৰাম ইনষ্টিটিউট অৱ ইণ্ডিয়া কোভিশ্বিল্ড নামেৰে ভাৰতত প্ৰস্তুত কৰিছিলে অৱশ্যে ব্ৰিটেইনৰ ঔষধ প্ৰস্তুতকাৰী প্ৰতিষ্ঠানটোৱে প্ৰতিষেধকবিধ উভতাই অনা সন্দৰ্ভত অন্য কাৰণহে প্ৰকাশ কৰিছে তেওঁলোকৰ মতে বিশ্বজুৰি কোভিড প্ৰতিষেধক সুলভ হৈ পৰাৰ বাবে প্ৰতিষ্ঠানটোৱে বিতৰণ কৰা প্ৰতিষেধকখিনি উভতাই আনিবলৈ সিদ্ধান্ত তেওঁলোকে লৈছে এষ্ট্ৰাজেনেকাই প্ৰস্তুত কৰা ভেক্সজেভেটিয়া নামৰ কোভিড প্ৰতিষেধকবিধ শীঘ্ৰে সমগ্র ইউরোপৰ পৰা উভতাই আনিব বুলি প্ৰকাশ কৰিছে প্ৰতিষ্ঠানটোৱে লক্ষণীয়ভাৱে ইতিমধ্যে এষ্ট্ৰাজেনেকাই ভেক্সজেভেটিয়া নামৰ কোভিড প্ৰতিষেধকবিধ প্ৰস্তুত কৰা বন্ধ কৰি দিছে কোভিশ্বিল্ড ভেকচিনৰ পাছক্ৰিয়া সন্দৰ্ভত জি এম চি এইচৰ অধিকাৰ অভিজিত শৰ্মাই মন্তব্য কৰিছে যে ভয়ৰ কোনো কাৰণে কোভিশ্বিল্ড ভেকচিন সন্দৰ্ভত উলিওৱা খবৰবোৰ আধা সঁচা ৰাইজক আতংকিত নহবলৈ কৰিছে আহ্বান যদিহে উশাহ নিশাহ লোৱাত সমস্যা হয় তেন্তে চিকিৎসকৰ পৰামৰ্শ ল'বলৈ আহ্বান কৰিছে অধীক্ষক অভিজিত শৰ্মাই কোভিশ্বিল্ড বাণিজ্যিক কাৰণত বন্ধ হৈছে শেহতীয়াকৈ ওলোৱা খবৰৰ লগতে কোনো সম্পৰ্ক নাই বুলি স্পষ্টীকৰণ দিছে জি এম চি এইচৰ অধীক্ষকগৰাকীয়ে প্ৰকৃতিৰ ৰুষ্ট ৰূপৰ পিছত বৰাক উপত্যকাৰ জিলাসমূহত দেখা দিছে পেট্ৰল ডিজেলৰ ভয়ংকৰ সংকটে হাইলাকান্দি জিলা তিনিদিন ধৰি তেলৰ সংকটৰ পিছত আজিৰে পৰা কৰিমগঞ্জ জিলাতো আৰম্ভ হৈছে তেলৰ সংকট কৰিমগঞ্জ চহৰৰ তথা জিলাখনৰ বিভিন্ন প্ৰান্তত হ্ৰাস পাইছে পেট্ৰল ডিজেলৰ পৰিমাণ কোনো পেট্ৰল পাম্পত সাধাৰণ জনতাক তেল দিয়া এতিয়া বন্ধ ৰখাৰ বিপৰীতে দুই এটা পেট্ৰল পাম্পত সীমিত পৰিমাণে দিয়া হৈছে তেল পেট্ৰল পাম্পসমূহত দেখিবলৈ পোৱা গৈছে গ্ৰাহকৰো দীঘলীয়া শাৰী আনহাতে তথৈবছৰ পৰিছে গুৱাহাটীৰ পৰা মেঘালয় হৈ 6 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ডিমা হাছাও হৈ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ইষ্ট ৱেষ্ট কৰিডৰৰ গোটেই অৱস্থা ফলত ৰাজ্যখনৰ আন আন প্ৰান্তৰ সৈতে যোগাযোগৰ ক্ষেত্ৰত ব্যৰ্থ হৈছে বৰাকবাসী সমান্তৰালকৈ 3খন জিলাতে খাদ্য সামগ্ৰীৰো অভাৱ আৰম্ভ হৈছে এয়াৰ ইণ্ডিয়াৰ 86খন বিমানৰ উৰণ হল বাতিল এয়াৰ ইণ্ডিয়াৰ 300ৰো অধিক জ্যেষ্ঠ কেবিন ক্ৰুৱে অসুস্থতাৰ কাৰণ দৰ্শাই হঠাৎ ছুটি লোৱাৰ বাবে অন্তিম মুহূৰ্তত বাতিল কৰিবলগীয়া হৈছে হাহাকাৰ লাগিছে যাত্ৰীসকলৰ মাজত লক্ষণীয়ভাৱে ছুটি লোৱা এইসকল কেবিন ক্ৰু ফোনেৰেও যোগাযোগ কৰিব পৰা নাই কাৰণ সকলোৱে ছুটি লৈ মোবাইল ছুইচ অফ কৰি থৈছে মঙলবাৰে নিশাৰে পৰা একেটা কাৰণতে 3 শতাধিক কেবিন ক্ৰুৱে ছুটি লোৱাত এয়াৰ ইণ্ডিয়া কৰ্তৃপক্ষ বিমূঢ় পৰিছে ঘৰুৱা আৰু আন্তঃৰাষ্ট্ৰীয় বিমান মিলি এই পৰ্যন্ত 86খন বিমান বাতিল কৰিছে এয়াৰ ইণ্ডিয়া টাটা গ্ৰুপে ক্ৰয় কৰা এয়াৰ ইণ্ডিয়াই শেহতীয়াকৈ নতুন নিয়োগ কাৰ্যকাল নীতি গ্ৰহণ কৰিছে আৰু এই নীতিৰ বিৰোধিতাৰে এয়াৰ ইণ্ডিয়া এক্সপ্ৰেছৰ কৰ্মচাৰীয়ে প্ৰতিবাদ সাব্যস্ত কৰি আহিছে এয়াৰ ইণ্ডিয়াৰ নতুন নিয়োগ কাৰ্যকাল নীতিৰ প্ৰতিবাদতে 3 শতাধিক কেবিন ক্ৰুৱে শাৰীৰিক অসুস্থতাৰ অজুহাতত ছুটি লোৱা বুলি আশংকা কৰা হৈছে কাৰণ একেদিনা একে সময়তে 3 শতাধিক কেবিন ক্ৰুৰ শাৰীৰিক অসুস্থতাৰ এক আজব ঘটনা আহিছে পোহৰলৈ লখিমপুৰৰ বগীনদীৰ 14 মাইলত মৰেল পুলিচিঙৰ ভয়ংকৰ কাণ্ড উদন্ত যুৱকৰ মাৰত প্ৰাণ হেৰুৱালে মহিলা এগৰাকী মহিলাৰ সৈতে প্ৰেমৰ সম্পৰ্ক থকাৰ অভিযোগতে এদল লোকে প্ৰহাৰ কৰিছিল এজন যুৱকক যুৱকৰ কাটৰ আৰ্তনাত সহিব নোৱাৰি উদ্ধাৰ কৰিবলৈ গৈছিল মাতৃগৰাকী উদণ্ড যুৱককেইজনে পুত্ৰৰ লগতে গুৰুলাগুৰুলকৈ প্ৰহাৰ কৰিছিল মাতৃ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত পুত্ৰৰ সন্মুখতে ঢলি পৰিছিল মহিলাগৰাকীয়ে আহত মাতৃক তথাপি চিকিৎসালয়লৈ নিয়াৰ পাততেই মৃত্যু খাপতি ললে মহিলাগৰাকীয়ে মহানগৰীৰ বৃদ্ধ পিতৃক গুৰুলাগুৰুলকৈ প্ৰহাৰ কৰা ঘটনা পুত্ৰই কৰিলে প্ৰহাৰ চানমাৰী জ্যোতিনগৰৰ আকাশী পথত অমানৱীয় কাণ্ড হৈছে পোহৰলৈ অভিযুক্ত লোকজনৰ নাম প্ৰবাল দাস সুৰাৰ আগিত মাতাল হৈ পৰিছিল এনে কাণ্ড যথেষ্ট প্ৰতিক্ৰিয়া অঞ্চলটোত হাজো ৰাম দিয়াৰ ঐতিহাসিক পুৰাভিঠা সত্ৰত আজি লাৰু উৎসৱ আৰু সত্ৰত ভক্তক বিতৰণ কৰা হৈছে প্ৰায় 7 লাখ লাৰু সত্ৰ প্ৰাংগণত দেখা গ'ল হাজাৰ হাজাৰ ভক্তৰ সমাগম মানকাছৰৰ ভুৰাকাটা পথ দুৰ্ঘটনাত আহত এগৰাকী বৃদ্ধ বাইকৰ খুন্দাত উফৰি পৰিল
সাহে জামাল শেখ নামৰ বৃদ্ধজন খুন্দামৰা বাইখনৰ নম্বৰ নথকাৰ অভিযোগ উত্থাপন কৰিছে প্ৰত্যক্ষদৰ্শীয়ে ব্ৰহ্মপুত্ৰৰ মাজতে ধুমাধৰি আবদ্ধ নুমলিকৰ তেলহুদানাগৰ অভিমুখী বৃহৎ যন্ত্ৰাংশ কলকাতাৰ পৰা নদী পথেৰে আহি কলিয়াবৰ হিলঘাটত থমকি ৰবলগীয়া হৈছে কার্গো ভেছেল ধনখিৰি নৈৰ জলস্তৰ হ্ৰাস পোৱাৰ বাবে অসুবিধা বিভাগে অনুমতি পিছতে ধনখিৰি নদী বুকু খান্দি কার্গো ভেছেল থকা বৃহৎ যন্ত্ৰাংশ লৈ যাব নুমলিকৰ তেল শোধনাগৰলৈ জাহাজতে কৰা হৈছে যন্ত্ৰাংশৰ কিছু কাম কাজ এমাহৰ ভিতৰত কাম সম্পূৰ্ণ কৰি পুনৰ নুমলিকৰলৈ ৰাওনা হ'ব বুলি জানিবলৈ দিছে দক্ষিণ হালমৰাৰ ফকিৰগঞ্জত মাদ্ৰাছাৰ শিক্ষকৰ বিৰুদ্ধে 13 বছৰীয়া কিশোৰক যৌন নিৰ্যাতন চলোৱাৰ গোটৰ অভিযোগ মাটিফাটা গাঁৱৰ এখন মাদ্ৰাছাৰ শিক্ষক আখিৰুল ইছলামৰ বিৰুদ্ধে উত্থাপিত অভিযোগে সৃষ্টি কৰিছে চাঞ্চল্য আখিৰুলক আটক কৰিছে আৰক্ষীয়ে একেখন মাদ্ৰাছাতে পূৰ্বতে ঘটিছিল একে ঘটনা দুই জাতীয়তাবাদী হত্যাৰ গৰাকী বিতু সোণোৱাল আৰু জ্ঞানশ্ৰী বৰাৰ বিয়া বিতু জ্ঞানশ্ৰীৰ বিয়াই সমাজলৈ আনিছে এটা যুগাত্মক বাৰ্তা এসময়ত নিজৰ কণ্ঠৰ প্ৰতিবাদী হত্যাৰী ৰাজ্যবাসীৰ মঞ্চৰ কৰা জ্ঞানশ্ৰীয়ে এটা দিন পূৰ্বে সামাজিক মাধ্যম যোগে ৰাইজ অৱ দি কৈছে সাহসী কিছু বাৰ্তা সাম্প্ৰতিক সমাজৰ ব্যৱস্থা জোৰণ আৰু যৌতুকক লৈ সংঘটিত হোৱা বহু ঘটনাই বাতৰি শিৰোনাম দখল কৰি আহিছে কিন্তু এই সকলোবোৰৰ বিপৰীতে অতি ব্যতিক্ৰমীভাৱে সাহসী পদক্ষেপ গ্ৰহণ কৰি জ্ঞানশ্ৰীয়ে সমাজখনক দিয়াৰ চেষ্টা কৰিছে এটা ইতিবাচক বাৰ্তা মহানগৰীৰ অনলাইন কোচিঙৰ নামত পুনৰ প্ৰবঞ্চনা এটা প্ৰতিষ্ঠানৰ অনলাইন কোচিঙৰ সকলো ধন আদায় দি বিপদত পৰিছে শিক্ষাৰ্থী অভিভাৱক বাইজুছ দ্য লাৰ্ণিং এপৰ নামৰ প্ৰতিষ্ঠানটোৰ নামভৰ্তি হৈছিল গান্ধী পষ্ট্ৰীৰ এজন ছাত্ৰে কৰিছিল নামভৰ্তি ছাত্ৰজনৰ পিতৃৰ অভিযোগ বাইজুছ নামৰ প্ৰতিষ্ঠানটোৰ কাৰ্যালয় বৰ্তমান বন্ধ টকাও দিয়া নাই ঘূৰাই যোৱা বৰ্ষত অনলাইন কোৰ্চ ঠিকেই কৰিছিল যদিও নৱমমান শ্ৰেণীৰ পৰা কোৰ্চ কৰিবলৈ বাদ দিছিলে আৰু মোবাইল বন্ধ ৰাখিছে প্ৰতিষ্ঠানখনৰ প্ৰতিগৰাকী লোকে বাইজুছৰ মুখ্য কাৰ্যালয়লৈ মেইল কৰি তৎ পোৱা নাই কোনো সদুত্তৰো পোৱা নাই উপায়ন্তৰ হৈ ছাত্ৰজনৰ পিতৃয়ে চানমাৰি থানা দিছে এজাহাৰ কেন্দ্ৰীয় কাৰাগাৰৰ পৰা ওলাল গেং অফ 48 গুৱাহাটী মহানগৰীৰ পুনৰ গেং অফ 48ৰ এক্টিভিটি আৰম্ভ হৈছে গুৱাহাটী আৰক্ষী পুনৰ অপেন চেলেঞ্জ দিছে দুৰ্ধৰ্ষ গেঙে আৰক্ষীৰো যেন মূৰৰ কামোৰণি সাধাৰণ জনতাৰ ঘৰত সোমাই লুটপাট চলোৱা এটা বৃহৎ চোৰৰ গেং হৈছে এই গেং অফ 48 গুৱাহাটীৰ বিভিন্ন স্থানত চুৰি ডকাইতি চলাই গ্ৰেপ্তাৰ হৈছিলে কুখ্যাত চোৰৰ গেংটো পিছে পুনৰ গুৱাহাটীত ধাৰাবাহিক চুৰি কাৰ্যত লিপ্ত হৈছে এই চক্ৰটো বিগত 7 দিনত গুৱাহাটী জেলৰ পৰা ওলাইছে 48টাকৈ দুৰ্ধৰ্ষ চোৰ দোকান ঘৰত অফিচত সোমাই চোৰে চলাইছিল লুটপাট পিষ্টল দেখুৱাই মহিলাৰ ডিঙিৰ পৰা থপিয়াইও নিছিল পুনৰ চেইন মুঠতে পুনৰ বাঢ়িছে গুৱাহাটীত অপৰাধজনক ঘটনা পূৰ্বৰ চুৰিৰ অভিযোগত জেললৈ যোৱা অভিযুক্ত এতিয়া পুনৰ চুৰিৰ বৃত্ততে নমাৰা হৈছে অভিযোগ তৃতীয় দিনৰ বাবে বন্ধ হৈ আছে গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰী সেৱা গুৱাহাটী ঘাটৰ সকলো নিৰ্মাণ নোহোৱাৰ বাবে চলাব পৰা নাই ফেৰী এতিয়ালৈকে ঘাট স্থানান্তৰ কৰাত সদিচ্ছা দেখুওৱা নাই জল পৰিবহণ বিভাগে ফলত দৈনন্দিন ফেৰীৰে পাৰাপাৰ হোৱা যাত্ৰীৰ মাজত হাহাকাৰ ৰূপহিয়াত আৰক্ষী জেলত আই পি এল জুৱাৰী মুক্তাৰুদ্দিন আহমেদ দীৰ্ঘদিনে আই পি এলৰ জুৱা চলাই গৈছিলে বিভিন্ন ঠাইত চলাইছিলে জুৱা খেল পূৰ্বতে জেললৈ গৈছিল আহমেদ মুক্তাৰুদ্দিন আৰু এতিয়া আৰক্ষীয়ে কৰিছে জেৰা ডাম্পাৰ চালকৰ অটপালিৰ বাবে নলবাৰীৰ ভয়ংকৰ ঘটনা ঘটি গ'ল চলন্ত ৰেলতে এইবাৰ খুন্দা মাৰিলে ডাম্পাৰে কামাখ্যা আনন্দ বিহাৰ এক্সপ্ৰেছৰ ৰেলখনৰ এটা ডবাত খুন্দি আছে ডাম্পাৰখনে ৰেলখন ট্ৰেকৰ নিৰ্মাণৰ কামত নিয়োজিত আছিল ডাম্পাৰখন ৰেল ট্ৰেকৰ কামত নিয়োজিত ঘটনাৰ পিছতে হাহাকাৰ যাত্ৰীৰ মাজত কলিয়াবৰত মিত্ৰজোঁটৰ পৰ্যালোচনা বৈঠকত অংশগ্ৰহণ মন্ত্ৰী কেশৱ মহন্ত আৰু সাংসদ কামাখ্যা প্ৰসাদ দাসে শান্তিপূৰ্ণভাৱে নিৰ্বাচন অনুষ্ঠিত হোৱাক লৈ ৰাইজক ধন্যবাদ জনালে মন্ত্ৰী কেশৱ মহন্তই বিহাৰৰ বাল্মীকি নগৰৰ ভোটাৰক উদ্দেশ্যি নৱশৰণীয়া মন্তব্য কৰে দেশৰ সকলো আদিবাসী ভাই ককাইৰ বাবে নিৰ্বাচনত অৱতীৰ্ণ হৈছো বিহাৰৰ বাল্মীকি নগৰৰ আদিবাসীসকলৰ সমস্যা সমাধান কৰিম বুলি দিলে প্ৰতিশ্ৰুতি বাল্মীকি নগৰ সমষ্টিৰ মনোনয়ন দাখিল কৰি সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত এই মন্তব্য দিছে কোকৰাঝাৰৰ সাংসদ তথা গণসুৰক্ষা পাৰ্টীৰ মুৰববী নৱকুমাৰ শৰণীয়াই ডিফুত ইণ্ডিয়া জোঁটৰ কংগ্ৰেছ প্ৰাৰ্থী জয়ৰাম ইংলেঙে পাতিলে সংবাদমেল 6 নম্বৰ ডিফু লোকসভা সমষ্টিৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থীগৰাকীয়ে সংবাদমেল সম্বোধন কৰি দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত ভোটাধিকাৰ সাব্যস্ত কৰা ভোটাৰসকলক জনালে ধন্যবাদ সংবাদমেলত ডিফু লোকসভা সমষ্টিৰ কংগ্ৰেছৰ জয় নিশ্চিত বুলি দাবী কৰিছে জয়ৰাম ইংলেঙে অনুচ্ছেদ 244 কৰ ৰূপায়ণৰ লগতে নিৰ্বাচনত সাধাৰণ ৰাইজক দিয়া প্ৰতিশ্ৰুতি আখৰে আখৰে পালন কৰা হ'ব বুলি আশ্বাস প্ৰদান কৰিছে সময়খিনিতে এটা বিৰতিৰ